স্বাগতম জানাইছো বন্ধুসকল। আজি আমি এডমিশন, অনলাইন এডমিশন কিদৰে কৰা হয় সেই বিষয়ে আজি ভিডিঅ'টো লৈ আহিছোঁ। আমি দেখুৱাই আছোঁ এয়া কিদৰে অনলাইন কৰিব পাৰি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত। ইয়াৰ ডকুমেণ্টছখিনিও ইয়াত স্ক্ৰীনশ্বট আপোনালোকে লৈ ল'ব পাৰে। এনে এইখিনি ডকুমেণ্টছ লাগিব আৰু কোনটো বিভাগত আপোনালোকে এডমিশ্যন ল'ব বিচাৰে, আৰ্টছ, ছায়েন্স, কমাৰ্চ, সেই সকলোখিনি বিশদভাৱে আমি এই ভিডিঅ'ত আলোচনা কৰিম। তেন্তে বলক, যি কলেজৰ, যি বিশ্বনাথ কলেজৰ যি এডমিশ্যন লিংক আছিল, সেই এডমিশ্যন লিংক আমি অ'পেন কৰিছোঁ আৰু ইয়াতে গোটেইখিনি আছে। এড্ৰেছ প্ৰুফ বিচাৰিছে, ইমেইল আইডি লাগিব, একাউণ্ট নম্বৰ লাগিব, আপোনাৰ পাৰ্চনেল ডিটেইলছ ভৰাব লাগিব ইয়াতে, লগতে EWS আছে যদি আপোনালোকে ভৰাই দিব। কিন্তু বেছিভাগ EWS নোহোৱা ষ্টুডেণ্টে পঢ়াৰ পৰা বিৰতি ল'বলগীয়া হয় বা যিটো ছাবজেক্ট চইচ কৰে সেই চইচ কৰা ছাবজেক্টটো অনাৰ্ছ ল'ব বিচৰা সেই ছাবজেক্টটো নাপায়, সেইটোকে আপোনালোকে EWSখন আপলোড কৰি দিব। এয়া হৈছে ব্ৰাউজ ফাইল। ইউনিক আইডি আপোনালোকক লাগিব এটা। ইউনিক আইডি কিদৰে কৰা হয়, বনোৱা হয় ইউনিক আইডি, সেই বিষয়ে আমি বেলেগ ভিডিঅ'ত লৈ আহিম। আৰু ইয়াতে ষ্ট্ৰীম বিচাৰিছে, আৰ্টছ, ছায়েন্স, কমাৰ্চ, কোৰ্চ টাইপ অনাৰ্ছ নে ৰেগুলাৰ, পাঁচ কোৰ্চ আপোনালোকে দিব পাৰে। এডমিশ্যন টাইপ ফ্ৰীও হ'ব বা পেইড এডমিশ্যন, কিন্তু আজিকালি ফ্ৰী কৰি দিছে এডমিশ্যনসমূহ, সেইটো কাৰণে আপুনি ফ্ৰী দিব। আৰু অনাৰ্ছ প্ৰিফাৰেঞ্চ কোনটো ছাবজেক্টত দিব বিচাৰিছে সেইটো আপোনালোকে ইয়াত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, ছেকেণ্ড প্ৰিফাৰেঞ্চ, থাৰ্ড প্ৰিফাৰেঞ্চ, যেনেকৈ আপোনালোকে দিব বিচাৰে তেনেকৈ আপোনালোকে দিব। কিন্তু ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিওঁতে সাৱধান থাকিব, সেই ছাবজেক্টটোৰ ওপৰত আপোনালোকৰ মাৰ্কছটো লাগিব, কাট অফ মাৰ্কছ যাক কয় সেই মাৰ্কটো লাগিব। কিন্তু হোষ্টেল ফেচিলিটি আপোনালোকে বিচাৰে নেকি? যদি বিচাৰে ইয়েছ কৰি দিব। আৰু ৰেগুলাৰ ছাবজেক্টবোৰ আপোনালোকে কি কি ছাবজেক্ট বিচাৰে সেই ছাবজেক্টসমূহ ইয়াতে ভৰাই দিব, ঠিক আছে। ফটো এণ্ড ছিগনেচাৰ এই দুইটাত 2 MBতকৈ কম চাইজৰ হ'ব লাগিব, আপলোড কৰি দিব। ইউনিক আইডি লাগিবই আপোনালোকক। আৰু ডেট অফ বাৰ্থ ভৰাবলৈ ইয়াতে ভৰাই ল'ব। আৰু ফাইলৰ চাইজ ইয়াতে কৈ দিছে, সেই চাইজমতে আপোনালোকে কৰিব। আৰু টাইমাৰ অন হৈ আছে, টাইমাৰ অন হ'লে সেই নিৰ্দিষ্ট টাইমৰ ভিতৰত ফৰ্মখন ফিল আপ কৰিব লাগিব। তেন্তে বেংক একাউণ্ট আপোনালোকে দিবই লাগিব, আধাৰ কাৰ্ড নম্বৰ দিব লাগে, যদি নাই নাই, আৰু যদি ষ্টাৰ মাৰ্ক থাকে তেতিয়াহ'লে কম্পালচৰি। ইয়াৰ লগতে আমি ইউনিক আইডি আপডেট কৰিব লাগিব হায়েষ্ট কোৱালিফিকেশ্যনৰ সৈতে। এয়া আমি ইতিমধ্যে আমি ফৰ্মখন ফিল আপ কৰিলোঁ, তাৰপিছত ইয়াত আহি গৈছে এয়া ইউনিক আইডি। ইউনিক আইডিটো আমি কিদৰে বনাব পাৰোঁ, পাৰ্চনেল ডিটেইলছ আমি আপডেট দিব পাৰোঁ ইউনিক আইডিত, বেংক একাউণ্ট ডিটেইলছ, আৰু ইয়াৰ লিংকটো আমি এটা ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত আমি দি দিম লিংকটো, কেনেদৰে লিংকত ক্লিক কৰি আপোনালোকে ইউনিক আইডি বনাব পাৰিব। আৰু ছেট লগইন পাছৱৰ্ড কেনেকৈ আমি ইউজ কৰিব বিচাৰোঁ, ডেট অফ বাৰ্থৰ থ্ৰুৱেদি নহ'লে পাছৱৰ্ডৰ থ্ৰুৱেদি, মনত ৰাখিব পাছৱৰ্ড দিওঁতে সাৱধানে দিব, মনত ৰাখিব লাগিব পাছৱৰ্ডটো। এয়া ফৰ্ম ফিল আপ হৈ গৈছে ইতিমধ্যেই, ফাৰ্ষ্ট ছেমিষ্টাৰ, ছিকিং ছেমিষ্টাৰ, কি কোনটো ছেমিষ্টাৰ আমি এডমিশ্যন ল'ব বিচাৰিছোঁ সেইটো বিচাৰিছে, ছিকিং এডমিশ্যন ফৰ PG, UG, যি বিচাৰে সেইটোৰে আপোনালোকে ল'ব পাৰে। আণ্ডাৰ গ্ৰেজুৱেট PGৰ ওপৰখিনি, MA ছাবজেক্টখিনিক PG বুলি ধৰা হয়। লাষ্ট কোৱালিফাইং এক্সামিনেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ ইয়াতে ফিল কৰিব লাগিব, তাৰপিছত ছেভ কৰিব আৰু ছাবমিট বাটনত ক্লিক কৰিব। আজিলৈ ইমানেই। আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, অল অপশ্যনটো ছিলেক্ট কৰি। ধন্যবাদ।